ইমোশ্যনেল ব্লেকমেইল নকৰিবা, মোৰ মানসিক পৰ্যায়টোৰ আৰু পৰীক্ষা নল'বা। তোমাক আজি মোৰ নিজৰ পত্নী বুলি ভাবিবলৈ সঁচাকৈ লাজ পাইছোঁ। একচুৱেলি মই অলপ লজ্জিত হৈছোঁ। আজি পাৰ্টিত যদি দেউতাৰ কথা কোনোবাই সোধে, তুমি এইবোৰ টেনশ্যন নল'বা। আপুনি আমাক মানে মোক আৰু ৰশ্মিকটো খুবেই ভাল পায়। তাত কিবা সন্দেহ আছে নেকি? আমাৰ মূৰত হাত থৈ শপত খাই ক'ব পাৰিবনে যে সত্যব্ৰত বৰুৱা আজি জেলত থাকিব লগা হোৱাত আপোনাৰ কোনো হাত নাই? আপুনি আৰু আপোনাৰ বাইকে মই এইখন ঘৰলৈ অহাটো বিচৰা নাছিল, কিন্তু মই আহি গ'লো। এতিয়া মোক এইখন ঘৰৰ পৰা কেনেকৈ আঁতৰাব পাৰি তাৰ কূটকৌশল ৰচনা কৰা হৈছে। মই ঠিকেই ভাবিছিলো, এইখন ঘৰত এটা সাপ সোমাইছে। নিজৰ প্ৰাপ্যৰ পৰা বঞ্চিত কৰিব খুজিলে মই সাপ হৈ খুটিবও পাৰোঁ। আৰু মই এইটো ভালদৰে জানো, মোৰ দেউতাৰ প্ৰতি কাৰ কি আখেজ আছে। বাবা, অফিচলৈ যাবা নেকি? নাই, আজি অফিচলৈ নাযাওঁ। তুমি ওলালা? আজি নতুন ঘৰটোত অলপ চিজিল কৰিব লগা আছে। দীপন, মই তোমাক এটা কথা কওঁ বুলি ভাবিছোঁ। কওকচোন। চোৱা, তোমালোক থাকিব খোজা ঘৰখন মই বেয়া বুলি কোৱা নাই। বিশেষকৈ সেইটো প্ৰপাৰ্টি যেতিয়া ৰশ্মি নামতেই আছে, কিন্তু তাই এইখন ঘৰৰ পৰা গুচি গ'লে ঘৰখন বৰ উদং হৈ যাব। কিমাননো দূৰ, এওঁ সদায় আহিয়ে থাকিব। মই বুজো তোমালোকৰ প্ৰাইভেচি বুলি নিশ্চয় কথা এষাৰ আছে, কিন্তু মোৰ ইমান ডাঙৰ ঘৰখনত তাই নাথাকিলে। মই আপোনাৰ কথা সকলোবোৰ বুজিব পাৰিছোঁ। তুমি এইখন ঘৰকো তোমাৰ নিজৰ ঘৰ বুলি ভাবিব নোৱাৰানে? আপোনালোকৰ মনৰ কথাবোৰ মই বুজিব পাৰিছোঁ বাবা। এনেও ৰশ্মিক আপোনালোকৰ মাজৰ পৰা কাহিনীৰ হেঁপাহ মোৰ একেবাৰেই নাই। এনেওতো দুইখন ঘৰেই আপোনালোকৰ, কিন্তু মানুহে জানো। বাদ দিয়াহে মানুহৰ কথা, বাদ দিয়া, সম্পৰ্কটোহে আচল কথা। আচলতে তাই নাথাকিলে ঘৰখন বৰ উদং হৈ যাবগৈ। হ'ব বাবা, আপোনালোকে যি ভাল দেখে, মোৰ আৰু ক'বলগীয়া একোৱেই নাই। তোমালোকে এতিয়াও কথা পাতিয়ে আছা, নতুন ঘৰটোৰ কাৰণে শ্বপিং কৰিবলৈ আছে নহয়, ব'লা। তোমাৰ কাৰণে এটা ভাল খবৰ আছে। কি? তোমাৰ এড্ৰেছ সলনি নহয়। মই দীপনক মান্তি কৰাইছোঁ, তোমালোক ইয়াতে থাকিবা। Really? Yes, মোৰ এই ঘৰটো এই যাবলৈ একেবাৰে মন নাছিলে। গতিকে এতিয়া মাৰ্কেটিং কেনচেল, কালি পাৰ্টিৰ কাৰণে তোমালোকে বহুত কষ্ট কৰিলা, গতিকে আজি পুৰা ৰিস্ক লোৱা। No way, আজি মোক ফুৰাব লাগিব, বলা। যোৱা, অলপ ফুৰি আহ। ঠিক আছে বাৰু, আহিছোঁ। বাই পাপা। বাই বাই। যি কৰিছা কৰিছা, এনেকুৱা ফাল্টু ছিটুৱেশ্যন এটাত কিয় পেলাইছা? মইতো তোমাক সদায় বিশ্বাস কৰিছিলোঁ। কোৱা, মই কাৰোবাৰ কি বেয়া কৰিছোঁ? তুমি আচলতে স্বাৰ্থপৰ, নিবিচাৰোঁ, আৰু একো নিবিচাৰোঁ তোমাৰ পৰা। সেই লাষ্ট আৰু তোমাৰ ওচৰলৈ মই কেতিয়াও নাহো। এনেকুৱা এটা মানুহ নাই যি ইমান বিপদত সহায় কৰিব পাৰে। মাহঁতক আৰু কি বুলি সান্ত্বনা দি থাকিম? না, আৰু আজিৰ পৰা নাহো। আমাৰ আদলি ইঞ্জিনিয়াৰ হ'ল। মানে? অ', তাৰ মানে দীপেন্দাৰ ইঞ্জিনিয়াৰিঙৰ ৰিজাল্ট আছে ফাৰ্ষ্ট ক্লাছ। আৰু ইঞ্জিনিয়াৰৰ বাইক হৈ আপোনালোকক কিবা নকলে হ'ব? নিশ্চয় খুৱাব লাগিব। আনকালে কিন্তু ক'ব, মুঠতে আজি আপোনালোকৰ ঘৰৰ চৌকা জ্বলিব নোৱাৰিব। তই কথাবোৰ নুবুজ কিয়? মই কৈছো নহয়, মোৰ সময় নাই, আৰু এইখন ঘৰত মোৰ একো এটা খোৱাৰ ইচ্ছা নাই।
মই যাওঁ যাওঁ মোৰ ভৱিষ্যতটো মই ৰিস্ক ল'ব খোজা নাই। প্ৰয়োজন হ'লে এনেকুৱা সহায় মই তোমাক গোটেই জীৱন কৰিবলৈ প্ৰস্তুত। যিমানে যি নকৰক কিয় তেওঁলোকে কিন্তু দুখ চাবলৈ অহা নাই। মানে আমিতো তুমি আৰু নাহিবা বুলিয়ে ভাবিছিলোঁ। তোমাৰ প্ৰব্লেমবোৰ গম পাইছোঁ। কি কৰিবা, এতিয়াতো টেনচন লৈ থাকি লাভ নাই। মেমে মোৰ কথা কিবা কৈছে নেকি? নাই নাই, তেনেকৈ বিশেষ একো কোৱা নাই। মেমেতো কথাবোৰ গম পাইছে, তুমি আহিবলৈ সংকোচ কৰা বুলি ভাবিছে। আচলতে মই খুব ব্যস্ত হৈ আছিলোঁ। এনেকুৱা এটা কেছত ব্যস্ততো থাকিবই লাগিব। কোৰ্ট, কাছাৰী, থানা। মই আহিব নালাগে বুলিতো কোৱা নাই। নাই, আৰু এটা কথা, মানুহে টিভিত দেখিছে যদিও তোমাৰ দেউতাকহে দেখিছে, তোমাকতো দেখা নাই। কিবা বেয়াকৈ ক'লেও তোমাৰ দেউতাৰ কথাহে বেয়াকৈ ক'ব। আৰু তোমাকতো আমাৰ ক্লায়েণ্টৰ কোনেও চিনিও নাপায় ন, তুমি তেখেতৰ ছোৱালী বুলি। চোৱা, এইবোৰ কথা আজিকালি মানুহে বেছিকৈ মনত নাৰাখে। দেউতাৰে দুদিনমানৰ পিছত টকা ঢালি দিলে কেছত জিকি ওলাই আহিব পাৰিব। তাৰপিছত দেখিবা তোমালোকৰ গ্লেমাৰ বাঢ়িছেহে। আৰে আজিকালি টকা থাকিলে গ্লেমাৰো থাকে। আৰে মোৰ দেউতা তেনেকুৱা তেনেকুৱা নাছিল। মাৰ আগুলি এইবোৰ প্ৰথমতে কোনো তেনেকুৱা নাথাকে। মোৰ ভিনদেউকে দেখিছোঁ, এজন সাধাৰণ এল ডি, কিন্তু ডাঙৰ ডাঙৰ গাড়ী, গুৱাহাটীত কেইবাটাও ফ্লেট। হৈ যায়, ছিষ্টেমত পৰিলে সকলোৰে হৈ যায়। মোৰ দেউতা সেইটো ছিষ্টেমত নাছিল। বাদ দিয়া, তেখেতক কোনোবাই ফচাইছে। হয় নে নহয় আমি জানি কি কৰিম? মানুহেতো সেইটোৱে বিশ্বাস কৰিব যিটো দেখে। মানুহে বহুত দেখিলেও সেইবোৰ বিশ্বাস নকৰে। কওকচোন, মোৰ দেউতা যদি সঁচাকৈ তেনেকুৱা হ'লহেঁতেন, আজি আমি ভাড়া ঘৰত থাকিব লগা হ'লহেঁতেনে? মই আজি ইয়াত তেনেকৈ কাম কৰিব লগা হ'লহেঁতেনে? বিশ্বাস কৰক, দেউতাৰ গেষ্টটোৰ বাবে, মোৰ ঘৰখন চলাবৰ বাবে মোক এতিয়া টকা লাগে, বহুত টকা। এওঁ ৰেখা, আবেলিৰ ৰামধেনু
co-powered by Anmol Dream Light, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়াইছে Cevlon Antiseptic Liquid, Choki or Nothing, Airtel, India's first open network, Amul, The Taste of India, TVS Apache RTR আৰু Godrej Expert Original. মোৰ ৱানাৰ লাগিব। হয় নেকি? তেনেহ'লে মই অফিচৰ পৰা হ'ব। তোমাৰ হ'লে ফোন কৰিবা দিয়া। শ্বিয়'ৰ। বাই। বাই। হাই ৰশ্মি। হাই। ইমান দিন কিয় অহা নাই? খুব বিজি আছিলোঁ জানা। আজিকালিতো তুমি আমাক পাহৰিয়ে গ'লা। শুনিছোঁ বিয়াও পাতিলা। At least bridal makeup tour karne to amak matibo lagisil. So sorry yaar. It's okay. Tumi amar anegora ki new member ok lok pua nai nahoy? Aha. Nai. Ek second. Rekha? Eo Rekha. আমাৰ স্পেচিয়েল গেষ্ট, এওঁলোকক সদায় খোজ কৰি ধুনীয়া কৰি ৰখাটোৱেই আমাৰ প্ৰধান কৰ্তব্য। অঁ, আগতে গম পোৱাহেঁতেন মোৰ মেৰেজ পাৰ্টিত মেকআপ কৰিবলৈ এওঁকে মাতিলোহেঁতেন। আপুনি মতা হ'লেও মই যাব নোৱাৰিলোহেঁতেন। কিয়? মই উপযুক্ত ফিজ দিলোহেঁতেন। বিয়াৰ দৰে অনুষ্ঠান এটা থাকিব পৰাকৈ মোৰ এই মগজটো ঠিক হৈ থকা নাই। তোমাৰ মগজটো ঠিক হৈ নাথাকে নেকি? দেউতা জেলত আছে যে, তেওঁৰ সন্তানে জানো ফূৰ্তি কৰিব পাৰিম? মইতো মোৰ দেউতা মৰিছে বুলি ভাবি লোৱা নাই। ৰেখা, চৰি, একচুৱেলি তাইৰ মেণ্টেল ছিটুৱেশ্যনটো অলপ বেয়া হৈ আছে। দেউতাকক লৈ অলপ টেনচন হৈ আছে। এওঁক লগ পাই ভাল লাগিল। যিমান সৰু সুৰা কাম আছে সদায় এওঁৰ পৰাই কৰাবা। এওঁৰ ভিতৰত এটা জেদ আছে। এণ্ড আই লাইক ইট। ব'লা, তুমি এতিয়া ভিতৰলৈ ব'লা। তুমি বহাচোন। ক'ৰ পৰা আহিলানো? ঘৰৰ পৰা আহিলোঁ। প্ৰীতি তাই ভিতৰতে আছে, কি কামত ব্যস্ত হৈ আছে জানো? কি হ'ল, মোকে বিচাৰি আহিলানে? তুমি দন্তত্ব মোক ফোন এটা কৰি জনাব পাৰা। ঘৰখনত কি ছিটুৱেশ্যন হৈছে তুমি জানো? দেখা নাই, মাৰ অসুখ, ঘৰখনত অকলে আছে। তুমি ইয়ালৈ অহাৰ বাবে মই বেয়া পোৱা নাই, কিন্তু এনেকৈ নজনোৱাকৈ আহিলে প্ৰব্লেম হয়তো। তই এওঁক নজনোৱাকৈ আহিছ নেকি? মাক সুধিলোঁ, মায়েও একো নজনা বুলি। আহা, তই অন্তত তেওঁকতো জনাই থৈ আহিব লাগিছিল। মই তেওঁক জনোৱাটো প্ৰয়োজন বোধ কৰা নাই। হ'ব, এতিয়া সেইবোৰ কথা বাদ দিয়া। মা, আপোনাৰ গাটো কেনেকুৱা? গা নোৱাৰো কেনে হ'ব, কেতিয়া চকু মুদো তালৈহে ৰৈ আছো। কিয় তেনেকৈ কৈছে মা? সকলো মানুহৰে জীৱনত বেয়া দিন আহে, ঠিক হৈ যাব। আমাৰনো ক'ত ঠিক হ'ব? ছোৱালীজনী অকলে অকলে দেউতাকৰ কাৰণে লাগি আছে। আমিতো কোনেও একো কৰি দিব পৰা নাই। মা, তুমি চিন্তা কৰিব নালাগে, তাই একোডাল কৰিব নোৱাৰে। আমি দেউতাৰ কেছটোত হেল্প কৰিম, সেইকাৰণে মই ইয়ালৈ আহিছোঁ। মা, তুমি যোৱা, অকণমান ভিতৰত ৰেষ্ট লোৱাকৈ। তুমি অকণমান বহা। হ'ব মা। অচিয়ে স্পেচিয়েলি অৰ্ডাৰটো উলিয়াই আনি দিয়া বাবেহে আপোনাক লগ কৰিবলৈ সুবিধা কৰি দিব পাৰিলোঁ। ধন্যবাদ, তেখেত
তেখেতক লগ পোৱাটো আচলতে বিৰাট জৰুৰী। তেখেতেও আপোনাক লগ পোৱাটো বোধ কৰোঁ দৰকাৰ। ইয়াত কাৰো সৈতে কোনো কথা বতৰা নাপাতে। তেখেতে ভীষণ কষ্ট পাইছে আচলতে। জানো, বসিয়ে তেখেতৰ বিষয়ে কৈছে, কিন্তু কি কৰিব, ইয়াত আমিতো একো কৰিব নোৱাৰোঁ। জানো, আপুনি একো কৰিব নোৱাৰে। এজন নিৰ্দোষী মানুহ এনেকৈ পৰি থাকিব লগা হৈছে, তেখেতে কিমান কষ্ট পাইছে সেইটো কেৱল মইহে বুজি পাইছোঁ। আই এম সৰি। যাওক, লগ কৰিব পাৰিব। দেৱানন্দ কাকতি, চব চব শেষ কৰি দিলে। দেউতা, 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 হেমন্ত ককা, কোনে থৈছে মোৰ টেবুলত? ৰাজকুমাৰ, ৰাজকুমাৰ, দেউতা, দেউতা, বহক। দেউতা, ৰবা, তাত বহা। দেউতা, তোমাক এনেকুৱা অৱস্থাত পেলোৱা, সকলোৰে মুখবোৰ খুচিয়াই খুচিয়াই ঠেতেলিয়াই পেলাব মন যায়। গোটেই চিষ্টেমটোৱে গেলি গৈছে। তুমিতো নিৰ্দোষী, ভগৱানে সকলো জানে নহয়, আৰু আমিতো জানো। মা, মা ভালে আছে। তুমি মাৰ চিন্তা নকৰিবাচোন, মাক আমি দুখ পাবলৈ নিদিওঁ নহয়। তই মাৰক চাবি। কৈছো নহয়, মাৰ কাৰণে তুমি একো চিন্তা নকৰিবা। মোৰ কাৰণে তহঁতৰ নামত কলংক লাগিল ন? সেইবোৰ একো হোৱা নাই দেউতা, তোমাক তো আমি সকলোৱে জানোৱে। সেই কুত্তাহঁতে এদিন স্বীকাৰ কৰিবই লাগিব। মই নোৱাৰিলোঁ, একোৱে কৰিব নোৱাৰিলোঁ। তুমি ভাগি পৰিলে নহ'ব নহয়। সিহঁতক চাই ল'ম, সিহঁতে তোমাক কষ্ট দিছেতো। মই চাক মোৰ ভৱিষ্যত বুলি ভাবিছিলো, সিহঁত সকলো শেষ, মোৰ কোনো মূল্য নাই, সকলো ভাগি চিগি থানবান হৈ গ'ল। এই টেবুলত এনেকে ফাইলবোৰ পৰি থাকিলে মানে মই একেবাৰে ভাল নাপাওঁ। দেউতা, বেয়া মানুহ, বৰ বেয়া মানুহ। কোন? মই, এই দেৱানন্দ কাকতি, চব চব শেষ কৰি দিলে। দেউতা, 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 হেমন্ত ককা, কোনে থৈছে মোৰ টেবুলত? ৰাজকুমাৰ, ৰাজকুমাৰ, দেউতা, দেউতা। প্ৰীতি, তুমি ইমান সাধাৰণ কথাবোৰ চিঞৰি চিঞৰি কিয় কোৱা? ক'বলৈ তোমালোকে বাধ্য কৰিছা। তোমাৰ মাৰ মই ডাঙৰ ডাঙৰ কথা শুনি থাকিব নোৱাৰোঁ, চাহ খোৱা। কথাবোৰ তুমি বুজিবলৈ চেষ্টা কৰিবা। এনেকুৱা এটা ছিটুৱেশ্যনত না মই তোমাৰ সৈতে তৰ্ক কৰা উচিত, না তুমি মোৰ মাক গালি পৰা উচিত। তোমাৰ মা আৰু মামাই মিলি মোৰ দেউতাক বদনাম কৰিবলৈ চেষ্টা কৰিছে। ৱাট?
কিছুমান মানুহক বৰ বেছি পাত্তা দিয়াটো একেবাৰে ভাল কথা নহয়। তাৰ মানে তই তোৰ জোৱাইৰ কথা? মোৰ তাক দেখিলেই টিঙিচকৈ মাৰে, সিয়াক এটা গাখীৰ খুৱাই ৰখা সাপ যেন লাগে। মই সব সহ্য কৰিব পাৰিলেও তাক কোনোবাই মোৰ পৰা আঁতৰাই নিবলৈ চেষ্টা কৰিব আৰু মই সহ্য কৰি থাকিব লাগে, সেইটো অসম্ভৱ। আবেলিৰ ৰামধেনু কো-পাৱাৰ্ড বাই আনমল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়ালে চেভলন এণ্টিছেপ্টিক লিকুইড, চকী অৰ নাথিং, এয়াৰটেল, ইণ্ডিয়াজ ফাৰ্ষ্ট অপেন নেটৱৰ্ক, অমুল, দ্য টেষ্ট অফ ইণ্ডিয়া, টিভিএছ আপাচী আৰ টি আৰ আৰু গডৰেজ এক্সপাৰ্ট অৰিজিনেল।